নমস্কাৰ মই গিৰিন্দ্ৰ আজি আহিছোঁ মই এখন ছেকেণ্ড হেণ্ড বাইকৰ শ্ব'ৰুমত আপোনালোকক নতুন বাইকৰ বহুত ভিডিঅ' দিলোঁ কিছুমান এনেকুৱা ভিউৱাৰ্ছ আছে যে তেখেতলোকে এখন নতুন বাইক ল'ব নোৱাৰে টকাৰ অভাৱত সেইবাবে মই আপোনালোকক আজি টিপ টপ কণ্ডিশ্যনৰ বাইক থকা এখন শ্ব'ৰুমত আহিছোঁ ছেকেণ্ড হেণ্ড শ্ব'ৰুমত আপোনালোকে ইয়াতে বাইক আৰু স্কুটি অতি কম মূল্যত পাই যাব মোৰ পিছফালে আপোনালোকে দেখা পাইছে শ্ব'ৰুমটো মই আজি শ্ব'ৰুমটোৰ ভিতৰত সোমাই আপোনালোকক সকলো বাইকৰ ৰিভিউ ল'বলৈ চেষ্টা কৰিম দামসমূহ জানিবলৈ চেষ্টা কৰিম আপোনালোকে তাৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকিব তো আপোনালোকে দেখিছে সেয়া চিমলাগুৰি হয় বৰপেটা জিলাৰ আৰু চিমলাগুৰিৰ লগতে আছে আপোনালোকে এখন দেখিছে জয়গুৰু মটৰ্ছ কিনক বেচক সলনি কৰক সকলো ব্ৰেণ্ডৰ গাড়ী ইয়াতে আপোনালোকে অতি কম মূল্যৰ পৰা ছেকেণ্ড হেণ্ড বাইক পাই যাব ছুপাৰ স্প্লেণ্ডাৰ আছে আপোনালোকে দেখিছে ইফালে আছে এফ জেড আৰু আপাচীৰ পাই যাব স্কুটি আছে চিল ইঞ্জিনৰ সকলো বাইক বহুতকেইখন এভেইলেবল আছে আপোনালোকক মই গোটেইখিনি আজি দেখাম বাইক ৰিভিউ ল'বলৈ চেষ্টা কৰিম গাড়ী বাইকসমূহৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম বাইকসমূহ আপোনালোকক মই দেখাম মোৰ লগত থাকিব অ'নাৰে এখন এখনকৈ বাইক আপোনালোকক দামসহ সকলো জনাবলৈ চেষ্টা কৰিব এনেকৈ দেখিছে আপোনালোকে বহুত আছে মই এতিয়া দেৰি নকৰি আপোনালোকক এখন এখন বাইক ৰিভিউ ল'বলৈ চেষ্টা কৰিম আপোনালোকৰ বাবে তাৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকিব তো এতিয়া মই বাইকসমূহ আপোনালোকক দেখাম দামসহ জানিবলৈ চেষ্টা কৰিম মোৰ লগত থাকিব দাদা আপোনালোকে দেখিছে আৰু দাদাক দাদা প্ৰথম কোনখন চাম কমৰ পৰা চাওঁ নেকি কমৰ কোনখন আছে আপোনালোকে দেখা পাইছে এখন পালচাৰ আছে পালচাৰ 150 আৰু এইফালে এখন দেখিছে আপোনালোকে ছুপাৰ স্প্লেণ্ডাৰ দাদা ছুপাৰ স্প্লেণ্ডাৰ এখন কিমান চনৰ গাড়ী দাদা 8 বছৰ হৈছে 8 বছৰ হৈছে দামটো মোক 35,000 দিলে মই দি দিম 35 কৈছে ন আপোনালোকে দেখিছে ছুপাৰ স্প্লেণ্ডাৰ কালাৰ খুব সুন্দৰ হৈ আছে এনেকৈ আপোনালোকে দেখা পাইছে মই আপোনালোক আৰু এইটো ছাইড দেখাই দিছোঁ এনেকৈ চাওক আপোনালোকে ছুপাৰ স্প্লেণ্ডাৰ বহুতৰ পচন্দৰ গাড়ী দাদা চিল ইঞ্জিন নে চিল ইঞ্জিন ন আৰু ট্ৰান্সফাৰটো আপোনালোকে নিজে কৰাই দিবনে ইঞ্জিনটো চিল আছে ঠিক আছে বেটেৰী প্ৰব্লেম নাই ঠিক আছে আপোনালোকে ছুপাৰ স্প্লেণ্ডাৰ এখন দেখিলে মই আপোনালোক দেখাই দিছোঁ এনেকৈ চাব পাৰে আপোনালোকে বৰপেটা ৰেজিষ্ট্ৰেশ্যন আৰু এতিয়া আছে পালচাৰ এইখন আপোনালোকে দেখিছে 150 এইখন পালচাৰ পালচাৰখনৰ মই আপোনালোকক বেক ছাইডটো মই এবাৰ দেখাই দিম আপোনালোকে পালচাৰৰ বেক ছাইডটো এবাৰ এনেকৈ চাই লওক দেখিছে 15 ৰেজিষ্ট্ৰেশ্যন হয় এনেকৈ আপোনালোকে পালচাৰখন দেখিছে মই দাদাৰ পৰা এতিয়া জানিবলৈ চেষ্টা কৰিম এইখনৰ বিষয়ে দাদা এইখনৰ বিষয়ে কওক 35 দিলে হ'ব 35 দিলে হ'ব ন এনেকৈ আপোনালোকে শুনিছে দাদাই এখন খুব সুন্দৰকৈ আপোনালোকক ক'লে 35 দিলে দুইখন আপোনালোকে যিকোনো এখন 35 দি লৈ যাব পাৰিব এনেকৈ আপোনালোকে দেখিছে দাম কমি যাব আৰু কি চাম দাদা এতিয়া আৰু আপোনালোকক আৰু এখন আছে এফালে দেখিছে আৰু এফ জেড এছ আছে এখন BS6ৰ ভাৰ্চন 3.0 এখন আপোনালোকে দেখিছে বহুত নতুন হৈ আছে বাইকখন এনেকৈ চাওক আপোনালোকে দেখিছে 15 ৰেজিষ্ট্ৰেশ্যন বৰপেটা ৰেজিষ্ট্ৰেশ্যন হয় টিপ টপ কণ্ডিশ্যনৰ হৈ আছে বাইকখন আপোনালোকে দেখিছে ইয়মাহা এনেকৈ আপোনালোকক মই এইটো এনেকৈ এইটো ছাইড দেখাই দিছোঁ দেখিছে এফ জেড এছ হয় আৰু দাদা এইখনৰ কিমান চনৰ গাড়ী এখন এইখন 2 বছৰ হৈছে দাদা 20ৰ গাড়ী হয় হয় দামটো মোক 80 দিলেই হ'ল 80 দিলে হ'ব ন চিল ইঞ্জিন নে চিল ইঞ্জিন চিল ইঞ্জিন দেখিছে আপোনালোকে চিল ইঞ্জিন আপোনালোকে এনেকৈ চাওক একদম টিপ টপ কণ্ডিশ্যন হৈ আছে আপোনালোকে বাইকখন কিমান চলিছে 10,000 কিলোমিটাৰ 10,000 কিলোমিটাৰ ন লিমিটেড ষ্টক এখন বহুতৰ পছন্দৰ বাইক যিহেতু আৰু এখন আছে আপোনালোকক মই দেখাই আছোঁ এনেকৈ আপোনালোকে দেখিছে এখন আছে এফ জেড এছ এখন এখন আছে চিল ইঞ্জিনৰ আপোনালোকে এবাৰ এনেকৈ চাই লওক চিল ইঞ্জিন হৈ আছে এনেকৈ আপোনালোকে চাওক এখন মই আপোনালোকক ফ্ৰণ্ট ছাইডটো এবাৰ দেখাই দিছোঁ এনেকৈ আপোনালোকে চাওক ফৰ চেল এখন বিক্ৰীৰ বাবে সকলো বাইক বিক্ৰীৰ বাবে ৰাখিছে তেখেতলোকে চিল ইঞ্জিন হয় দেখিছে 15 ৰেজিষ্ট্ৰেশ্যন বৰপেটা ৰেজিষ্ট্ৰেশ্যন আৰু এইখনৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম দাদা অকণ সন্মুখলৈ আহক এইখনৰ বিষয়ে কওক
কিমান সনৰ গাড়ী কিমান চলিছে কওক এখন 30000 চলছে একদম ছিল ইঞ্জিন আছে 4 বছৰ হৈছে গাড়ীটো হয় ধৰক মোক 65 দিলে মই দি দিম 65 দিলে অনলি 65 দি দিব না অনলি 65 অলপ কমি মানে তো আপোনাৰ ভিডিও চালে কম দি দিম আৰু ঠিক আছে এনেকৈ আপোনালোকে শুনা পাইছে 65000 এখন লৈ যাব পাৰিব আপোনালোকক এতিয়া মই গ্লেমাৰ দেখাম বহুতৰ পছন্দৰ বাইক গ্লেমাৰ এখন 15 ৰেজিষ্ট্ৰেশ্যন বৰপেটা ৰেজিষ্ট্ৰেশ্যন দেখিছে এনেকৈ আপোনালোকে চাওক গ্লেমাৰ ৰেড এণ্ড ব্লেক কালাৰ গ্লেমাৰ টায়াৰ খুব সুন্দৰ হৈ আছে ছিল ইঞ্জিন আপোনালোকে চাওক ছিল ইঞ্জিনৰ বাইক আৰু এনেকৈ আপোনালোকে চাওক এনেকৈ আপোনালোকক মই দেখাই দিছোঁ চাৰিওফালটো এবাৰ খুব সুন্দৰ হৈ আছে দাদা এইখনৰ বিষয়ে কওক এইখন 3 বছৰ হৈছে দাদা হয় হয় 50 মান চলছে মোক 55 মান দিলে দি দিম মই ট্ৰান্সফাৰ কৰি কিনে একদম দামটো কমিবনে দাম 55ৰ অলপ কমি যাব কমি যাব ন আৰু আছে ভিতৰত আৰু পালচাৰ 220 আছে মই পালচাৰ 220 এখন আপোনালোকে দেখিছে 19 ৰেজিষ্ট্ৰেশ্যন এনেকৈ আপোনালোকে চাওক পালচাৰ 220 ছিল ইঞ্জিন হয় টিপ টপ কণ্ডিশ্যন দেখিছে পালচাৰ 220 বহুতৰ প্ৰিয় বাইক এখন দাদা এইখনৰ বিষয়ে ক'ব আহক এইখন 2019ৰ গাড়ী দাদা 19ৰ গাড়ী ন 26000 চলছে হয় হয় মোক ধৰক 85 দিলে মই দি দিম ট্ৰান্সফাৰ কৰি কিনে একদম ছিল ইঞ্জিন খাই ল'ব দেখিছে আপোনালোকে আপোনালোকক মই ইঞ্জিনটো এবাৰ দেখাই দিছোঁ ছিল ইঞ্জিন আপোনালোকে কোনো চিন্তা কৰিব নালাগে টায়াৰো খুব সুন্দৰ হৈ আছে দামটো কমিবনে অলপ কমি যাব চাওক কিমানত দিব পাৰিব কওক লাষ্ট 80 হ'লে দি দিব পাৰিব 80 দিব পাৰিব ন লাষ্ট আপোনালোকে শুনা পাইছে 80 দিব পাৰিব এখন এনেকৈ আপোনালোকে দেখিছে আৰু এফালে এখন আছে আপোনালোকে পালচাৰ 150 এনেকৈ চাওক পালচাৰ 150 এখন কালাৰ খুব সুন্দৰ হৈ আছে ৰেড এণ্ড ব্লেক কালাৰ হয় আৰু এনেকৈ চাওক আপোনালোকে ইঞ্জিনটো ছিল ইঞ্জিন কিবা যদি ইছ্যু পায় আপোনালোকে তেখেতলোকক ক'ব পাৰিব দাদা এখন কিমান চলিছে কওক 13000 চলিছে মাত্ৰ 13000 চলিছে দাম কিমান লগাইছে 75 হ'লে মই দি দিম 75ত দিব ন কোন চনৰ গাড়ী 2019ৰ গাড়ী ন প্ৰব্লেম নাই ইঞ্জিনৰ প্ৰব্লেম নাই একদম প্ৰব্লেম নাই 13000 চলা গাড়ী ঠিক আছে এনেকৈ আপোনালোকে ফ্ৰণ্ট ছাইডটো এবাৰ চাই লওক এনেকৈ দেখা পাইছে কিমানত এৰিব পাৰিব লাষ্ট লাষ্ট 75লৈ দিম মই ট্ৰান্সফাৰ কৰি কিনে 75 ঠিক আছে এনেকৈ আপোনালোকে শুনা পালে 75ত আপোনালোকে এখন লৈ যাব পাৰিব আৰু এফালে লগতে এখন আপোনালোকে দেখিছে 15 ৰেজিষ্ট্ৰেশ্যন আপাচি আছে আপাচি 160 RTR এনেকৈ আপোনালোকে চাওক বহুতৰ পচন্দৰ এখন বাইক হয় আপাচি RTR 164V এখন আপোনালোকে দেখিছে ছিল ইঞ্জিন এখন দেখিছে ছিল ইঞ্জিন আৰু মই এনেকৈ আপোনালোকক দেখাই দিছোঁ খুব সুন্দৰ হৈ আছে এখন আৰু এনেকৈ আপোনালোকে এখন দেখিলে আৰু দাদা এইখনৰ বিষয়ে ক'ব দাদা এইটো 18ৰ গাড়ী হয় হয় একদম টনটনা হৈ আছে 13000 ৰাণ হৈছে এইটো হয় হয় এইটো 13000 ৰাণ আছে মোক 70 দিলে মই দি দিম একদম ট্ৰান্সফাৰ কৰি দিবনে ট্ৰান্সফাৰ কৰি দিম ঠিক আছে আপোনালোকে এই আপাচিখন এনেকৈ দেখিলে খুব টিপ টপ কণ্ডিশ্যনৰ হৈ আছে ইঞ্জিন তো এতিয়া মই আপোনালোকক স্কুটি দেখাম এখন আপোনালোকে দেখিছে এণ্টৰ হয় TVSৰ বৰপেটা ৰেজিষ্ট্ৰেশ্যন দেখিছে টায়াৰ চাক ডিস্ক ব্ৰেক আছে আৰু মই আপোনালোকক এনেকৈ এবাৰ দেখাই দিছোঁ এণ্টৰ 125 ৰেচ হয় দেখিছে বহুতৰ স্কুটি পচন্দৰ হয় এণ্টৰ আপোনালোকে দেখিছে এখন আৰু ডিজিটেল হয় আপোনালোকে এখনৰ বিষয়ে ক'ব এইটো দাদা 21ৰ গাড়ী এইটো দামটো 70 দিলে মোক হৈ যাব ট্ৰান্সফাৰ কৰি কিনে একদম টনটনা হৈ আছে 10000 কিলোমিটাৰ ৰাণ হৈছে মাত্ৰ 2000 হৈছে ন ঠিক আছে ছিল ইঞ্জিন নে ছিল ইঞ্জিন একদম এনেকৈ আপোনালোকে দেখিছে 10000 কিলোমিটাৰ চলিছে মাত্ৰ এনেকৈ আপোনালোকে প্ৰাইচটো শুনা পালে আৰু এখন আছে এণ্টৰ্ক মই এইফালে এখন দেখাবলৈ চেষ্টা কৰিম এণ্টৰ্ক আপোনালোকে দেখিছে গ্ৰে কালাৰ এণ্টৰ্ক মই ফ্ৰণ্ট ছাইডটো আপোনালোকক এবাৰ এনেকৈ দেখাই দিছোঁ গ্ৰে কালাৰ এণ্টৰ্ক হয় দেখিছে আৰু খুব সুন্দৰ হৈ আছে স্কুটিখন এণ্টৰ্ক 125 এখন এইখন আপোনালোকে দেখা পালে এইখনৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম দাদা এইখনৰ বিষয়ে কওক এইটো 12000 ৰাণ হৈছে 3 বছৰ হৈছে গাড়ীটো মোক ধৰক 55 লৈ মই এৰি দিম আৰু ছিল ইঞ্জিন আছেনে ছিল ইঞ্জিন ছিল ইঞ্জিন ডকুমেণ্টেশ্যনটো একদম মোকে আছে ডকুমেণ্টেশ্যন ট্ৰান্সফাৰ মই কৰি দিম দেখিছে এখন আপোনালোকে দেখা পালে আৰু এখন আছে এইফালে আপোনালোকে দেখিছে এণ্টৰ্ক এনেকৈ য়েল্ল' কালাৰ এখন এণ্টৰ্ক আছে মই আপোনালোকক ফ্ৰণ্ট ছাইডৰ পৰা দেখাই দিছোঁ এণ্টৰ্ক আপোনালোকে দেখিছে 28 ৰেজিষ্ট্ৰেশ্যন আৰু এইখনৰ বিষয়ে মই জানিবলৈ চেষ্টা কৰিম দাদা এইখনৰ বিষয়ে ক'ব এইখন 30000 চলছে ধৰক মোক
50 দিলে মই দি দিম ট্রান্সফার করি কেনে একদম হয় নেকি নেগোসিয়েবল হবে না অলপ কম করে দিম ঠিক আছে এখন বিষয় কম পালে এটা অ্যাক্টিভা দেখা কোন 5G এখন দেখি দেখা পাইছে আপনলে অ্যাক্টিভা 5G আর মই আপনলোক ফ্রন্ট সাইড টেবার দেখাই দিছো 19 রেজিস্ট্রেশন হয় আপনলোকে দেখিছে 19 রেজিস্ট্রেশন আর আপনলোক এনে কই দেখালো এখন বিষয় এটা কব অ্যাক্টিভা এটুতে 3000 রান আছে গাইডো হয় মক ধরক 50 দিলে মই দি দিব একদম ট্রান্সফার করি কেনে কি মানছ না গাই 1900 গাড়ি কিমান চলিছে 33000 ঠিক আছে দাম কমিব নে দাম কমি যাব ঠিক আছে এনেক আপোনালোকে দেখা পালে অ্যাক্টিভা 5G আৰু এখন আছে ইয়মহা রে এখন আছে জেডাৰ এনেক আপোনালোকে দেখিছে জেডাৰ হয় এখন স্কুটি আৰু স্কুটিখনৰ বিষয়ে মই ডিটেইলছ জানিবলৈ চেষ্টা কৰিম দেখিছে এখন আৰু দাদা এখন বিষয়ে কব এইটো দাদা 20 গাড়ি হয় মক ধৰক 40 হলে মই এৰি দিম ট্রান্সফার করি কিনে একদম কিমান চলিছে 2000 রান আছে 2000 চলছে না দাম কমিব না ঠিক আছে আর এখন হুন্ডা অ্যাক্টিভা 4G আছে দেখিছে হুন্ডা অ্যাক্টিভা 4G এখন বহুতর হুন্ডা প্রিয় এখন স্কুটি হয় এখন ফ্রন্ট সাইড তো মই আপোনাক এনেক এবার দেখাই দিছো এখন দেখিছে 15 রেজিস্ট্রেশন দাদা এখন বিষয় কব এটা দাদা 1900 নয় 18 গাড়ি 15000 রান হয় হয় মক ধরক 40 দিলে মই দি দিম দি দিব না ডকুমেন্টেশন ওকে ওকে আছে ওকে আর ট্রান্সফার করে দিম ঠিক আছে আপনাদেরকে দেখা পালে আর এফালে এখন আছে পালসার দেখিছে পালসার 150 রাখি থৈছে তেখেতলোকে ফ্রন্টত এনেক আপনাদের চাওক পালসার 150 চাওক এফালে 15 রেজিস্ট্রেশন আপনাদের দেখিছে বেক সাইডটো আর এটা মই এখনের বিষয়ে জানিবলৈ চেষ্টা করি আপনাদের চাই লোক ইঞ্জিনটো সিল ইঞ্জিন হয় ইঞ্জিনের কোনো আপনাদের প্রবলেম না পায় এখন বিষয় এটা কব রান হয়েছে 35000 টো হয় মোক ধর 45 হলে মই দি দিম এর অনলি 45 অনলি 45 ট্রান্সফার করি কিনে ট্রান্সফার করি 45 দিব ঠিক আছে বহুতর পছন্দ আর বহুতর পছন্দ এখন পালসার 150 আর এটা আইছো ডিও দেখিছে হুন্ডার ডিও এখন স্কুটি বহুতর এখন প্রিয় স্কুটি হয় হুন্ডা ডিও 14 রেজিস্ট্রেশন নলবাড়ি রেজিস্ট্রেশন হয় দেখিছে ডিও এনেকৈ আপোনালোকে চাওক বিএস 4 স্কুটি হয় আপোনালোকক মই সম্পূর্ণ স্কুটিখন এবার দেখাই দিছো চারিফালটো দেখিছে এইখানের বিষয়ে মই এতিয়া জানিবলৈ চেষ্টা করি দাদা এইখানের বিষয়ে কব এটা দাদা 1900 গাড়ি হয় হয় 12000 রান আছে ধরক মানে 50 দিলে মই এরি দিম একদম ট্রান্সফার করে কিনে 50 ঠিক আছে এনেকৈ দেখিছে আপোনালোকে ডকুমেন্টেশন ওকে আছে ওকে আছে ওকে ওকে ঠিক আছে আর যদি কাবার গাড়ি লাগে মই ঘর আছে গাড়ি ঠিক আছে তো আপনাদের সকল বাইক আর স্কুটি দেখা পালে দাম সমূহ গম পালে বিষয়ে গম পালে আর মই এটা আপনাদের সুবিধার বাবে কিছু কথা মই দাদার পর জানিবলৈ চেষ্টা করি আপনাদের তারপরে ভিডিওটি শেষলৈকে চাই থাকিব দাদা আপনার নাম তো মানিক বসাক আর এই আপনাদের শোরুমটোর এড্রেস তো কবসন সিমলাগুড়ি ইন্ডিয়ান অয়েল পেট্রোল সম্মুখত মোট দোকান আছে আইফো ঠিক আছে আর দাদা এটা আহিছো অন্য একটা কথা হলে দাদা ইয়াতে আপনাদের যখন বাইক রাখিছে সিল ইঞ্জিন বাইক না সিল ইঞ্জিন আর ডকুমেন্টেশন বলে ওকে আছে না ডকুমেন্ট ওকে আছে আর যাই কিনবো তার আধার কার্ড লই আইলে হল আর ট্রান্সফার তো করাই দিব না আপনাদের ট্রান্সফার করাই দিব ঠিক আছে ট্রান্সফার তো আপনাদের নিজেই করাই দিব না ট্রান্সফার তো এক্সট্রা খরচ তো না লাগে ঠিক আছে আর যা দাম আপনাদের কলে ভিউয়ার সকলে যদি এখন বাইক লবলে আহে দাম তো অল্প কমাই ধরিব না হ্যাঁ কমে যাব ঠিক আছে টেস্ট ড্রাইভ করে বাইক এখন নিব পারিব না টেস্ট ড্রাইভ করব ঠিক আছে আর দাদা স্কুটি বা বাইক আপনার ইয়াত যা রাখিছে ন সেইবোৰ অসমৰ যিকোনো ঠাই মানুহ নিব পারিব না ঠাই মানুহ নিব পারিব কিছু মানে ভাবে দাদা যে সেকেন্ড হ্যান্ড বাইক অল্প কিবা ডকুমেন্টেশন বা এক্সিডেন্টাল কিবা কিবি থাকে বলি ভাবে এক্সিডেন্টাল গাড়ি রাখে নাকি না এইবিলাক না রাখো মই এটা কিছু না পাই মোর গাড়ি তো হয় হয় ঠিক আছে দাদা আর দাদা আর একটা সিম্পল কথা খুদিম যদি মোৰ এই ভিডিওটো চাই কোনোবা আহে তেতিয়া তেখেতক ডিস্কাউণ্ট দিব না মোৰ নামত হয় ডিস্কাউণ্ট দি দিম মোৰ হয় ডিস্কাউণ্ট দিব না হয় দিম ঠিক আছে আপোনালোকে শুনা পাইছে দাদাৰ পৰা মই জানিবলৈ চেষ্টা কৰিলোঁ তো আপোনালোকে সকলো গম পালে আজিলৈ ভিডিওটো ইমানতে শেষ কৰিছোঁ যদি আপোনালোকে এখন বাইক বা স্কুটি ছেকেণ্ড হেণ্ড ল'ব বিচাৰি আছে তেনেহ'লে ডেছক্ৰিপশ্যনত তেখেতলোকৰ কণ্টেক্ট ডিটেইলছ আছে আপোনালোকে সহজতে ইয়াৰ পৰা এখন বাইক বা স্কুটি ল'ব পাৰিব ঠিক আছে আজিলৈ ভিডিওটো ইমানতে শেষ কৰিছোঁ ভিডিওটো কেনে পালে কমেণ্ট বক্সত জনাব আৰু যদি মোৰ ভিডিওটো আপুনি প্ৰথম চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা নটিফিকেশ্যন বেল টিপি অল কৰি ৰাখিব যিহেতু মই এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ ডেইলি ভ্লগ হিচাপে সদায় দি থাকিবলৈ চেষ্টা কৰোঁ ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ নেক্সট ভিডিঅ' সোনকালে আহি আছে